নমস্কাৰ, স্বাগতম জানাইছোঁ সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলো নিশ্চয় বহুত বেছি ভালে আছে। আজি হৈছে ৰবিবাৰ আৰু ৰাতিপুৱাৰ কাম বনখিনি কৰি চাহ খাই আজৰি হৈয়ে এয়াই ফালে দেখিছে এইখিনি তেতেলি চাফা কৰিব লৈছোঁ। এই তেতেলিখিনি আমাৰ গাঁৱৰ ওচৰৰে মানুহ এজনে দিছিল, তাকে এতিয়া চাফা কৰি মেলি শুকাই দিওঁ। গোটেইখিনি পকা হয় তেতেলিখিনি, এয়া মই এটা ভাঙি দেখাই দিছোঁ। ধুনীয়াকৈ গোটেইখিনি পকিছে আৰু বহুত কামত দিয়ে বুলি কয়। পকা তেতেলি ভালদৰে থৈ দিলে মানে পুৰণা হ'লে, সেইকাৰণে এতিয়া এই গোটেই তেতেলিখিনি বাকলি গুচাই গুচাই ধুনীয়াকৈ ইয়াৰ এনেদৰে যিখিনি বাকলি আৰু লগতে আঁচ আঁচৰ নিচিনা দীঘল দীঘল কেনেদৰে আছে এইবোৰ গুচাই মেলি ৰ'দত ভালদৰে শুকাই দিম। আৰু এয়া এই গোটেইখিনি চাফা কৰা হ'ল পুৰা এটা মোনা তেতেলি, ইমান ডাঙৰ মোনাত অলপহে কম মাত্ৰ এইখিনি ওলালে। এতিয়া এখন মানে ডলাতে গোটেইখিনি দিলে ভালদৰে নুশুকাব, সেইকাৰণে চালনী এখনো লৈ ল'লোঁ। এতিয়া পাতলকৈ শুকাই দিম আৰু তিনি চাৰিদিনমান ভালদৰে শুকাই দিব লাগিব যাতে ৰ'দটো গুচি নাযায়। সেইকাৰণে আজি ৰাতিপুৱাই এই কামটোকে ধৰিলোঁ, গা পা নাই ধোৱা। আৰু এইখিনি কৰে মানে প্ৰায় 9:30 মানে বাজিছিলে। এতিয়া মই ধুনীয়াকৈ দুখন ঠাইতে মানে কুলা আৰু চালনীতে ধুনীয়াকৈ এইখিনি পাতল কৰি দিছোঁ। তাৰপিছত ভালদৰে ৰ'দত মেলি দিম এইখিনি তেতেলিখিনি। দেখি নিশ্চয় জিভাৰ পানী পৰিছে, যোৱাকালি দেখিয়ে মোৰ ইমানে লোভ লাগিছিল আৰু এটুকুৰা খাই চাই যিহে টেঙা বাপৰে গা কিবা লাগি গ'ল। আজি আৰু খাব মন নগ'লে, ইমান ধুনীয়া গোন্ধ ওলাই আছিল বাকলি গুচাওঁতে, তথাপি আৰু এটুকুৰাও খাব মন নগ'ল। আৰু ইফালে ইয়াত দেখিছে ঈশানে জলকীয়া নিমখ লৈ পূৰা তেতেলি খোৱাত ব্যস্ত হৈ আছে। এতিয়া হৈছে আবেলি সময়ত, এই গুটিখিনি মই যোৱাকালিয়ে পানী ভিজাই ৰাখি দিছিলোঁ আৰু এইখিনি কিহৰ গুটি, কি গুটি হয় মই পিছতকৈ ক'ম, আজিয়ে নকওঁ। যেতিয়া গছৰ পুলিকেইডাল গুজিব তেতিয়া নিশ্চয় দেখাম। আৰু এই পলিথিনকেইটা দেখিছে, পলিথিনকেইটাত মই তিনি চাৰিদিনমান আগতে সাৰ, মাটি, বালি, তাৰপিছত নাৰিকল গছৰ গুড়া ককপিত কিনিলে যে পায় সেইখিনি মিলাই মিলি ভালদৰে ৰাখি দিছিলোঁ। আৰু আমাৰ ঘৰত যিহেতু নাৰিকল গছ কাটিছে, তাৰে গুড়া সেইখিনিকে মই দি দিছোঁ, ককপিত নাই অনা। আৰু এয়া মই এনেদৰে গুটিখিনি পাতি দিছোঁ আৰু ইয়াৰ ওপৰত এতিয়া মই নাৰিকলৰ যিখিনি গুড়া আছে মানে নাৰিকল গছৰ সেইখিনি ঢাকি দিম। এয়া এইখিনি হৈছে নাৰিকল গছৰ গুড়া। এতিয়া মই এইখিনি গুটিখিনিৰ ওপৰত ছটিয়াই দিম, মই ওপৰত মাটি নাই দিয়া। এয়া মই ওচৰৰ পৰা দেখাই দিছোঁ এনেদৰে ঢাকি ঢাকি দিছোঁ মই গুড়াখিনিৰে ধুনীয়াকৈ। গুটিখিনিৰ ওপৰত মই ধুনীয়াকৈ নাৰিকল গুড়াৰে ঢাকি দিলোঁ। এতিয়া দিব লাগিব পানী, মাটিখিনি যিহেতু বিৰাতকৈ শুকান শুকান হৈ আছে সেইকাৰণে মই এতিয়া পানী ছটিয়াই দিছোঁ। পানীখিনি মই ঢালি দিয়া নাই, হাতেৰে অলপ অলপকৈ ছটিয়াই ছটিয়াই গোটেই মাটিখিনি ধুনীয়াকৈ ভিজাই দিছোঁ। আৰু এই পানীখিনি যে দিছোঁ এতিয়া ওলাই যাব লাগিব, সেইকাৰণে মই শলা এডাল লৈ এনেদৰে পলিথিনখন ফুটা কৰি দিছোঁ যাতে যিখিনি দৰকাৰ নহয় সেই দৰকাৰ নোহোৱা পানীখিনি ওলাই যায়। আৰু এইখিনি হৈছে নাৰ্জী ফুলৰ গুটি, নাৰ্জী ফুলৰ গুটিখিনিও মই এতিয়া পাতি থৈ দিওঁ। নাজানো গজে নে নগজে, তথাপি চাওঁ পাতি থৈ দিওঁ কি হয়। আৰু এইখিনি মই ঘৰৰ ওচৰৰে ভণ্টি এজনীৰ পৰা আনিছিলোঁ, তাকে এতিয়া পাতি থৈ দিলোঁ। আৰু এইখিনিতো মই ধুনীয়াকৈ পানী ছটিয়াই দিছোঁ। আজি হৈছে পিছদিনাখন, ইফালে ৰাতিপুৱাৰ কাম বনখিনি কৰিয়ে মই লৰালৰিকৈ জুই জ্বলাই আছোঁ। তাৰমানে আজি মোৰ গেছো শেষ হ'ল, সেইকাৰণে এতিয়া জুইতে চাহ অলপ বনাই মেলি ইহঁতুজনক খুৱাই বোৱাই স্কুল পঠাব লাগিব, সেইকাৰণে একেবাৰে লৰালৰি কৰি আছোঁ। আৰু উঠোঁতেও ভালেখিনিয়ে দেৰি হৈছে আজি মোৰ, খুৰীও নাই, খুৰীও বিৰাতেই কষ্ট আমাৰ ইয়াত, যদিও বা গাঁও হয় তথাপি, কিন্তু কি কৰিম, উপায়টো নাই, খাবই লাগিব। সেইকাৰণে বিচাৰি মেলি যি পাইছোঁ, বাঁহৰ ভাঙা টুটা বেৰা সেইখিনিকে আনি মেলি কিবাকে ইহঁতুজনক চাহখিনি বনাই দিছোঁ। আৰু ইয়াৰ ইফালে ঈশান আহিলে, তাত গাখীৰ নমাই দিলোঁ, সেই খালে। আৰু ইফালে মৌচুমকো মই মাতি আছোঁ। আৰু ইফালে বাচনো ইমানেই লেতেৰা হৈছে, ইয়াত দেখিছে যোৱাকালি মানে আবেলি সময়তে মই গেছ শেষ হ'ল, ভাত বনাইছিলোঁ ডেক্সিত ৰাতি জুইতে, আৰু সেই ডেক্সিটোৱে মই অলপ মাজি
চাহখিনি বনাই দিলোঁ আৰু অলপ পিছতহে ভালদৰে মাজিব লাগিব এই কলাখিনি আৰু ইয়াৰ ইফালে মৌচুমো আহিলে এতিয়া মৌচুমকো খাব দিছোঁ আৰু মুড়ি আছিল ঘৰত মুড়িখিনিয়ে মই সদুজনক গাখীৰত ভিজাই মেলি খাব দিলোঁ আৰু ইফালে মোৰ চাহখিনিও হ'ল আৰু এয়াই হৈছে আমাৰ গাঁৱলীয়া মানুহৰ জীৱন গেছৰ চিলিণ্ডাৰ দুটা হয় মোৰ তথাপি এইবাৰ আনিম আনিম কৰি থাকোঁতে অনাহে নহ'ল আৰু এইবাৰ বিৰাট সোনকালেকৈ শেষ হ'ল গেছ মোৰ নাজানো কিয় এইবাৰ বেছিকৈ জ্বলোৱা হ'ল নেকি সেইকাৰণে আৰু চুকাও বনোৱা হোৱা নাই সেইকাৰণে এনেদৰে ইটা দিয়ে মই বনালোঁ আৰু চুকাও এটা বনাই থ'ব লাগিব বাহিৰতে মৌচুম ইছানক স্কুল পঠাই কাম চাম কৰি গা পা ধুই আজৰি হৈ আহিলোঁ আৰু মই মিছৰ পৰা কেইটামান বস্তু আনিছিলোঁ এতিয়া তাকে দেখাম বুলি ভাবিছোঁ আৰু বস্তুকেইটা ইয়াত এইকেইটা খোৱা মই উলিয়াই ৰাখিছোঁৱে এতিয়া দেখাওঁ মই কি কি আনিলোঁ প্ৰথম বস্তুটো হৈছে এইটো এইটো এটা চিচি ক্ৰীম এয়া এইটো হয় আৰু ইয়াৰ লগত এডাল ব্ৰাছো আছে এইডাল হয় ব্ৰাছডাল এয়া একদম চফ্ট আছে আৰু দুই নম্বৰ বস্তুটো হৈছে দুটা কুৰ্তা এয়া এইখন এখন লং হয় আৰু হাতখন এয়া ৰাউণ্ড গলৰ আৰু বেক চাইডটো ইয়াত ক'লা গোটেইখিনি আৰু এখন হৈছে এইখন দুখনো লওঁ আৰু একে ৰাউণ্ড গলৰ ইয়াত আৰু হাতখন আৰু তিনি নম্বৰ বস্তুটো হৈছে এইটো মোৰ বিৰাটে ভাল লাগিল সেইকাৰণে মানে কিনি ল'লোঁ এই চুৰিদাৰযোৰ কুৰ্তা লগতে পেণ্ট আৰু দুপাট্টা ছেট প্ৰথমতে কুৰ্তাখন দেখাইছোঁ এয়া এইখন আৰু এইবোৰ ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা হয় আৰু এইখনো ৰাউণ্ড গোলৰ আৰু হাতখন হৈছে এইখন এয়া আৰু তলৰ ফালেও এয়া এনেদৰে এম্ব্ৰইডাৰী কৰা আছে এইবোৰ আৰু বেক চাইডটো হৈছে ক'লা গোটেইখিনি এইখনো লওঁ আৰু পেণ্টটো হৈছে এইটো এয়া লবাৰ আছে কোমৰত আৰু ইয়াত তলৰ ছাইডটো এনেকুৱা হয় আৰু ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা আছে এইবোৰ ইয়াত সৰু সৰুকৈ আৰু এইখন হৈছে দুপাট্টাখন চূৰ্ণী চূৰ্ণীখন একেবাৰে চিম্পুল হয় পেণ্ট আৰু চূৰ্ণীৰ ৰং একে মাত্ৰ ইয়াৰ এনেদৰে পুতি লগোৱা আছে ক'লা পুতি চাইডে চাইডে এনেদৰে আৰু শেষৰ বস্তুটো হৈছে এটা বেগ এয়া মই নাজানো কিয় কিনিলোঁ নিজৰ কাৰণে কিনিলোঁ নে কিয় কিনিলোঁ মাত্ৰ কিবা এটা ভাল লাগিল সেইকাৰণে কিনি ল'লোঁ এয়া আৰু বহুত ভাল হয় বস্তুটো এয়া এটা এয়া এটা এয়া এটা মানে তিনিটা কি আছে ইয়াতে ধুনীয়াকৈ পইচা মোবাইল তাৰপিছত নিজৰ যিখিনি ভোটাৰ আই ডি পান কাৰ্ড আধাৰ কাৰ্ড এইবোৰ কাৰ্ডবোৰ লৈ ফুৰিবৰ কাৰণে ভাল হয় এনেকুৱা নিচিনা বেগ হ'লে আৰু ছাইডত আছে ইয়াত এইবোৰত মানে খুচুৰা পোচাবোৰ থ'ব ভাল হ'ব আৰু ইয়াৰ ফিটা সৰু ডাঙৰ কৰিব পাৰি এয়া এইটো খুলিব পাৰি ধুনীয়াকৈ
আৰু এইকেইটাই আছিল বস্তুকেইটা আৰু গেছ দিব আহিছে মই গেছটো ৰাখু যায় দিয়া আৰু আজি ভিডিওটি মানে যদি ভিডিওটো ভাল লাগিলে লাইক কৰিব শেয়ার কৰিব আৰু মোৰ চেনেলত যদি নতুন হয় প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাখতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিও নোটিফিকেশন মই পাই থাকিব